नमस्कार, आप देख रहे हैं NAH। हाफलोंग पुलिस ने नशीले पदार्थों के खिलाफ जारी जंग में आज न्यू हाफलोंग रेलवे स्टेशन अप्रोच रोड से मातब अली की पत्नी रत्ना बेगम को गिरफ्तार किया। पुलिस के अनुसार महिला ट्रेन से न्यू हाफलोंग स्टेशन आई और एक ऑटो रिक्शा में सवार हुई। पुलिस ने ऑटो रिक्शा और एक बोलेरो कैंपर की तलाशी के दौरान भारी मात्रा में नशीला पदार्थ बरामद किया। সাধুত সমাজ গঢ়াৰ যিটো আমাৰ গভৰ্ণমেণ্টে যিটো আমাক এটা ডাইৰেকশ্যন দিছিলে, সেই ডাইৰেকশ্যন মতে আমি যোৱা কিছুদিন ধৰি ড্ৰাগছৰ ওপৰত আমি অভিযান চলাই আছিলোঁ আৰু সেই অভিযানৰ ফলস্বৰূপে আজিও আমি আজি এটা বিশেষ সূত্ৰে গম পাইছিলোঁ যে শিলচৰ গুৱাহাটীৰ যিটো ফাৰ্ষ্ট পেছেঞ্জাৰ আহি আছে তাত সেই পেছেঞ্জাৰ সেই ট্ৰেইনত এগৰাকী মহিলাই বুজন সংখ্যক নিচাযুক্ত দ্ৰব্য কঢ়িয়াই আনিছে বুলি আমি খবৰ পাইছিলোঁ। আৰু সেই খবৰ পোৱা সম্পৰ্কত আমাৰ মাননীয় এডিচনেল এছ পি মহোদয়ৰ নেতৃত্বত হাফলং থানাৰ টি এছ আই আৰু সমূহাম টীমে সেই এগৰাকী মহিলা, তেওঁৰ নাম হৈছে ৰত্না বেগম, ৱাইফ অফ মাতাবালি, তেওঁ মহাদেৱ জিলা নিবাসী। তেওঁক আমি ডিটেক্ট কৰিবলৈ নিউ হাফলং যিটো ৰেলৱে ষ্টেচন এপ্ৰ'চ ৰোড তাত আমি তেওঁক এখন অটত আহি থকা অৱস্থাত ডিটেক্ট কৰিবলৈ সক্ষম হৈছিলোঁ আৰু তেওঁ পজিশ্যনৰ পৰা আমি 99 যিটো ছাছপেক্টেড হিৰইনৰ টেমা আমি জব্দ কৰিবলৈ সক্ষম হৈছিলোঁ। লগতে তেওঁ যিখন অটত আহিছিলে সেই অটখনৰ পিছে পিছে তেওঁ হাজবেণ্ড মাতাবালি এখন বলেৰো কেম্পাৰ চলাই আহি আছিলে। আমি সেই বলেৰো কেম্পাৰখনো সন্দেহবশতঃ চেক কৰিছিলোঁ। চেক কৰাতে আমি বলেৰো কেম্পাৰখনৰ যিটো ডেক্সবোৰ্ড আছিলে ডেক্সবোৰ্ডৰ পৰা আমি 24 প্ৰক্সিকো স্পাছ বুলি যিটো ব্লু কালাৰ কেপচুল হয় সেই কেপচুল আমি 24 ৰিকভাৰ কৰিবলৈ সক্ষম হৈছিলোঁ। এতিয়া বৰ্তমান আমি দুয়োজনকে আমি আমাৰ হেফাজতত লৈছোঁ আৰু এই সম্পৰ্কত আমি হাফলং থানা এটা কেছ ৰুজু কৰিছোঁ। গোচৰ নম্বৰ হৈছে 15/23 আণ্ডাৰ ছেকশ্যন 21(b)(22)(a)(27)(a) আৰু 29 NDPSত আমি এটা গোচৰ ৰুজু কৰিছোঁ আৰু বৰ্তমান আমাৰ এই সম্পৰ্কত অনুসন্ধান চলি আছে।